হাই প্ৰিয়ান ৱেলকাম টু মাই চেনেল মোন ক্ৰিয়েচন আৰু দেখি গম পাইছে লাডু ৰেচিপি পিছে কিহৰ বাৰু জানেনে বিটৰ বিট ৰোটৰ লাডু বহুতে আকৌ বিট খাই ভালো পায় আৰু বহুতে ভাল নাপায় কিন্তু খায় এনেকৈ কেতিয়াবা খাবচোন অকণমান মিঠাই নিচিনাকৈ বনায় বিট যিহেতু স্বাস্থ্যৰ কাৰণে উপকাৰী যিমান পাৰি আৰু আচলতে আমি যিটো বস্তু নিজে খাই ভাল নাপাওঁ সেইটো যিমান পাৰোঁ এভইড কৰোঁ নহয়নে কিন্তু চেষ্টা কৰিলে কিছুমান বস্তু খাব পাৰি আৰু এয়া মোৰ ৰেডি হৈ গ'ল বিটৰ লাডু এতিয়া কেনেকৈ বনাওঁ তাকে চাওঁ আহক এয়া লৈ লৈছোঁ বিট বিটকেইটা ওপৰৰ বাকলিটো ধুনীয়াকৈ কাটি লৈ মিহিকৈ কাটি ল'ম বিট আচলতে কেঁচাকৈ খাবলৈহে ৰসটো অকণমান মানে যিখিনিয়ে ভাল নাপায় ইয়াৰ ফ্লেভাৰটো মানে টেষ্টটো অকণমান দিগদাৰ কিন্তু এনেকৈ যদি খায় তেতিয়া গম নাপাব যে বিটেই হয় মানে ভালকৈ নক'লে আৰু মিহিকৈ সৰুকৈ কাটি লৈছোঁ আৰু এতিয়া গেছটো অন কৰি তাতে কেৰাহী এখন পাতি দি পানী দি দিছোঁ দেই প্ৰথমতে বিটখিনি অলপ বইল কৰি ল'ম বহুত বেছি সময় বইল কৰিব নালাগে আৰু পানী বহুত দিয়া নাই দেখিছেনে একদম মানে পানীখিনি যাতে যিমানখিনি উতলি শুকাই সেইখিনিৰ সৈতে বিটখিনি পিছত পিচিবলৈ সুবিধা হোৱাকৈ আৰু যদি লাডুৰ নিচিনা এনেকুৱা মানে মিঠা বস্তু বনোৱা হয় তেতিয়া বিট অকণমান মানে উতলাই ল'ব লাগে তেতিয়া ইয়াৰ যিটো কেঁচা আৰু অকণমান তাৰ এক্সট্ৰা ফ্লেভাৰটো যিটো মানুহে ভাল নাপায় আচলতে সেইটো গুচি যায় এতিয়া এইখিনি দেখিছেই নহয় অকণমান একদম পূৰা কালাৰ ওলায়েই যায় বিট বইল কৰি দিয়াৰ লগে লগে সেইখিনি ঠাণ্ডা হ'বলৈ দিলোঁ ৰাত মই তিনি মিনিটো নাই ৰখা গেছত নমাই ঠাণ্ডা হ'বলৈ দিছোঁ আৰু তেতিয়াই এইফালে মই গুৰখিনি অকণমান কাটি লৈছোঁ ইয়াতে আপোনালোকে চেনিও ব্যৱহাৰ কৰিব পাৰে কিন্তু যিহেতু বিট আমাৰ স্বাস্থ্যৰ কাৰণে উপকাৰী তাতে আকৌ যদি উপকাৰী বস্তু এটা চেনি দি দিওঁ মানে গুণাগুণটো নোহোৱা হ'ব সেইকাৰণে মই গুড়কে লৈ লৈছোঁ আৰু এতিয়া বিটখিনি কেৰাহীৰ পৰা এনেকৈ মিক্সি জাৰটোত দি দিম অকণমান ঠাণ্ডা হ'লে মই পিচিম কিন্তু এনেকৈ মিক্সিত পেষ্ট কৰি ল'ব লাগিব যিমান পাৰি মিহি পেষ্ট কৰি ল'ব লাগিব আৰু এয়া চাওক দেখুৱাইছোঁ একেবাৰে ধোঁৱা ওলাইয়ে আছে অলপ গৰমতে মই পিছিলিলোঁ এয়া দেখিছেনে এতিয়া বাউল এটালৈ এইখিনি কাঢ়ি ল'ম এনেকৈ পিছা গোটেইখিনি পিচি ল'ম মই অলপ অলপকৈহে মই পিচিছোঁ গোটেইখিনি দিয়া নাই অলপ অলপকৈ গোটেইখিনি পিচি ল'ম আৰু এতিয়া ইয়াতে মই নাৰিকল অকণমানো দি দিম নাৰিকল মোৰ অকণমান এই মানে কুৰুকাটোত কাটি থোৱাই আছিলে সেইকাৰণে মই এনেকৈ কটাৰীয়ে কাটি লৈছোঁ আপোনালোকক মই আগৰ এটা ভিডিঅ'ত দেখুৱাইছিলোঁ নহয় নাৰিকল এৰুৱাবলৈ বৰ সহজ তেনেকৈ আপোনালোকে গেছত পুৰিও ল'ব পাৰে মোৰ অকণমান লাগে কাৰণেহে মই এনেকৈ লৈ লৈছোঁ দেই এতিয়া নাৰিকলৰ ক'লা তৰপটো আঁতৰাই লৈ নাৰিকলখিনিও ধুনীয়াকৈ পিচি ল'ম নাৰিকল অকণমান দি দিলে মিঠাইত খাবলৈ বেছি ভাল হয় সেইকাৰণে দি দিছোঁ আৰু যদি আপোনালোকৰ ওচৰত ডেচিকেটেড কক'নাট মানে শুকোৱা নাৰিকলৰ গুৰি থাকে তেনেকৈও দিব পাৰে আৰু এয়া মই পিচি ল'লোঁ এইখিনি দেখিছেনে আৰু এতিয়া নেক্সট ষ্টেপত কেৰাহীখন গেছত এনেকৈ দি লৈ প্ৰথমতে পিঠাগুড়িখিনি শুকোৱা পিঠাগুড়িখিনি এইখিনি মই অকণমান ভাজি ল'ম গেছৰ ফ্লেমটো এইখিনিতে ল' কৰি ল'ব লাগে নহ'লে তলৰ পৰা যদি পিঠাগুড়িখিনি জ্বলি আহে তেতিয়াহ'লে আৰু খাবলৈ ভাল নহ'ব আৰু এতিয়া দেখিছেনে কেৰাহীখন লৰাই দিওঁতে যেনেকৈ ফৰ ফৰীয়া হৈছে সেইটো জোখত নমাই দিম এতিয়া সেইখন কেৰাহীতে মই বিটখিনি দি দিম বীটখিনি দি লৈ বিটৰ যিখিনি পানী মানে পিচোঁতে ওলাইছিলে মই পানী এক্সট্ৰাকৈ বাৰু এড কৰা নাছিলোঁ বিট বইল কৰাৰ ৰসতে মই এইখিনি বিটখিনি মই পেষ্ট কৰিছিলোঁ মিক্সিত সেইখিনি অকণমান সময় শুকোৱালে জাষ্ট অকণমান সময় এক মিনিটমান এনেকৈ লৰাম বিটখিনি যেতিয়া বিটখিনি এক্সেছ পানীখিনি অলপ যাব আৰু তেনেকুৱাতে মই আকৌ এই নাৰিকলখিনি পিচি লোৱা চাৰি চামুচমান হ'ব দেই চামুচখনেৰে সেয়া দি দিছোঁ তাৰপিছত নাৰিকলখিনিৰ সৈতে বিট খৰ এইখিনি মিলাই ল'ম লৈ অলপ সময় এনেকৈয়ে ভাজিম ভাজি থাকিব লাগিব আৰু তেতিয়া যিটো মানে নাৰিকলৰো কেঁচা ভাৱটো প্ৰায় নোহোৱা হ'ব আৰু লাহে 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 চাব শুকাই আহিছে এই দেখিছেনে মানে পানী নাই আৰু এতিয়া ইয়াতে গুড় এড কৰি দিম এইখিনিতে আপোনালোকে যিসকলে ভাবে চেনীহে খাম তেতিয়া চেনি দি দিব চেনি সেয়া নিজৰ আন্দাজত দিব আৰু কিমান মিঠা খায় আপোনালোকে আৰু এতিয়া এনেকৈ গুৰখিনি গলালৈকে লাহে লাহে ফ্লেমটো ল' কৰি লৰাই লৰাই গুৰ নাৰিকলৰ গুড়ি আৰু বিট এনেকৈ একেবাৰে মিহলি হৈ যোৱাকৈ এটা পা গঢ়ালৈকে এনেকৈ লৰাই থাকিম দেখিছে এনে ক'লা পৰি আহি আছে মানে ৰঙাটো একদম কাঢ়া হৈ আহিছে মানে গাঢ় হৈ আহিছে গুড় দি দিয়াৰ কাৰণে আৰু এতিয়া ইয়াতে সেই পিঠাগুড়িখিনি দি দিলোঁ পিঠাগুড়িৰ সলনি আপোনালোকৰ ওচৰত ধৰক পিঠাগুড়ি নাই তেতিয়া কি কৰিব জানেনে চুজি দি দিব চুজিও খুব ভালকৈ মিঠাই বনাব পাৰি চুজিটো তেনেকৈ অকণমান ৰ'ষ্ট কৰি ল'ব চুজি দি দিব তাৰপিছতে নহ'লে চুজিখিনি মিক্সিত গ্ৰেণ্ড কৰি ল'ব তেতিয়াও হৈ যাব আৰু এতিয়া এইখিনি চুজিখিনি দিয়াৰ পিছত ধুনীয়াকৈ লৰোৱাৰ পিছতে ইয়াতে মিঠাইত যদি পাউদাৰ গাখীৰ অকণমান দিয়া নাযায় তেতিয়া কিন্তু মিঠাই মিঠাই যেন নালাগে মই ভাবোঁ আৰু দেই আৰু এইখিনিতে কওঁ পাউদাৰ গাখীৰটো বৰ ভাল বস্তু নহয় বুলি কয় হয় নহয় কিন্তু মিঠাইত ব্যৱহাৰ হয়েই আমি সেইকাৰণে দিওঁৱেই অকণমানহে ব্যৱহাৰ কৰোঁ আৰু কেতিয়াবা কি হয় কিছুমান বস্তু আমি এভইড কৰিবই নোৱাৰোঁ মানে চেষ্টা কৰিলে পাৰি কিন্তু নহয়গৈ সেই যেনেকৈ গাখীৰৰ চাহকাপ কালি এগৰাকী বাইদেৱে মোৰ এটা ভিডিঅ'ত কৈছে মই এপ্ৰিচিয়েট কৰিছোঁ তেখেতক তেখেতে মোক আয়ুৰ্বেদৰ সংক্ৰান্তত জনোৱাৰ কাৰণে আজিকালি হয়তো আমি বহুতেই জানো জানিও কিছুমান বস্তু আমি এৰিবও নোৱাৰোঁ কিন্তু ইচ্ছা কৰিলে পাৰি বাৰু আৰু এতিয়া এয়া ঘিউ দি দিছোঁ ঘিউ এচামুচ দি দিছোঁ আৰু নন ষ্টিক পেনত যদি এইখিনি বনোৱা হয় কিহত ঘিউ দিয়াৰ পিছত অলপ দেৰি এনেকৈ ভাজাৰ পিছত তলৰ পৰা লাগি আহে অঁ অঁ উঠি আহে মানে চৰি তলৰ পৰা উঠি আহে আৰু এনেকুৱা কেৰাহীবিলাকত অকণমান তলত লাগি মানে যায়গৈ লাষ্টত একো নাই সেইটো মানে দে নাযায় ঠিক লাগি যায় আৰু নন ষ্টিকত কথাটো অকণ বেলেগ হয় একেবাৰে উঠি আহে পাৰিলে আপোনালোকে নন ষ্টিক পেনত বনাব পাৰিব এইখিনি এনেকৈ বনাব তেতিয়া ইজি হ'ব আৰু মোৰ মানে চাউলৰ গুড়িখিনিৰ লগতো কথা অকণমান আঠা আছিলে সেইকাৰণেও আৰু ভালেই বাৰু লাডু বনাবলৈ আকৌ তেনেকুৱা হ'লে বেছিহে ভাল আৰু হৈ গ'ল দেখিলে নহয় একেবাৰে শুকুৱাই পেলালোঁ মানে শুকোৱা সময়খিনিত এটাই চাব লাগে যাতে ফ্লেমটো ল'ত থাকি শুকাই মানে একেবাৰে জুইটো দপডপাই দিলে দেৰিহে যাব আৰু এতিয়া এখন ডিছত এয়া মই উলিয়াই লৈ অলপ মেলিহে দিছোঁ দেই নহ'লে ঠাণ্ডাত মানে গৰমে গৰমে চুবই নোৱাৰিব ইমান গৰমত আৰু লাডু কৰাৰ দৰকাৰী নাই এনেইও লাডু হ'ব দেখিলে আপোনালোকে গম পাইছেই আৰু এতিয়া নিজৰ হাতৰ মুঠিৰ জোখত মই লাডু কৰি লৈছোঁ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে এবাৰ ঘৰত বনাই চাব বিধ যিহেতু আমি সকলোৱে জানো খাব লাগে আৰু সেইটোৱে মানে গৈ লাষ্টত কথাটো ৰৈ গৈ আমি বহুতেই জানো বহুত কিবা কিবি এভইড কৰিব লাগে খাব লাগে কিন্তু কিছুমান বস্তু আমাৰ নহয়গৈ যিমানখিনি পাৰি আৰু যেনেকৈ মই এতিয়া ৰাতি আহাৰ বহুত দিনৰ পৰা খাবলৈ এৰিলোঁ মই ভাল পালোঁ আৰু মই কনফিডেণ্টলি কৰিও আছোঁ বহুতে হয়তো সেইটো বহুত আন ইজি অনুভৱ কৰে নহয়নে নিজৰ মানে মনৰ হিচাপত আপোনালোকে কামবোৰ কৰিলে সফলো হ'ব বাৰু যিসকলে মোক ভাল উপদেশ দি মোক পৰামৰ্শ দি অনুপ্ৰাণিত কৰিছে তেখেতসকললৈ বহুত ধন্যবাদ আৰু যদি ৰেচিপিটো ভাল লাগে লাইক কমেণ্ট এটা কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব দেই